চৌব্বিশ ঘণ্টাৰ পূৰ্বে এইদৰে হাত জোৰ কৰি কাতৰ আহ্বান কৰিছিল পাঁচ বছৰীয়া কণমানি আৰাধ্যাই। নমস্তে ছাৰ, মই চাহতি হওঁ কি মই না ইস বিমাৰ সে ঠিক হৈ যাওঁ তাকি মেৰে তাকি মেৰে মাতা পিতা কো চিন্তা না হওঁ। আৰু চৌব্বিশ ঘণ্টাৰ পিছত ভগৱানক ধন্যবাদ দিলে আৰাধ্যাই। থেংক ইউ গড ফৰ দ্য ৱৰ্ল্ড সো সুইট, থেংক ইউ গড ফৰ দ্য ফুড উই ইট, থেংক ইউ গড ফৰ দ্য বাৰ্ডস দ্যাট সিং, থেংক ইউ গড ফৰ এভৰিথিং। তেজপুৰৰ পাঁচ বছৰীয়া আৰাধ্যা বাছফৰ বৃক্কৰ জটিল ৰোগত আক্ৰান্ত হৈ আছে এইজনী কণমানি। কণমানিজনীৰ চিকিৎসাৰ বাবে সামৰ্থ্য অনুযায়ী পিতৃ মাতৃক ককা আইতাই সকলো কৰিলে, কিন্তু উন্নত চিকিৎসাৰ বাবে আৰ্থিক সমস্যাৰ বাবে থমকি ৰ'বলগীয়া হৈছিল আৰাধ্যাৰ পৰিয়ালটো। আৰু যাৰ বাবে কণমানি আৰাধ্যাই নিজেই নিউজ লাইভৰ জৰিয়তে সকলোকে জনাইছিল কাতৰ আহ্বান তাইক সুস্থ কৰি তোলাত যাতে সকলোৱে সহায় কৰে। আপ লোক কি চাতে হে কি মে ঠিক হো যাও তো আপ লোক মেরে পাপা কা জলদি সে উনকো পয়সা দিজিয়ে তাকি মেরে পাপা কা জলদি সে নকরি হোগা তবি তো ও মেরে ফল ফ্রুট লিয়া পাঙ্গে কিউকি ফল সে ইয়া পয়সা সে মে ঠিক হো পাউ। আৰু কণমানি জনী এনে অনুৰোধৰ পিছতেই নিউজ লাইভৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক ৰিণিকী ভূঞা শৰ্মাই আৰাধ্যাৰ চিকিৎসাৰ সকলো দায়িত্ব ল'লে। আৰু ইয়াৰ পিছতেই জি এম চি এইচত আহি আজি উপস্থিত হ'লহি আৰাধ্যা আৰু পিতৃ মাতৃ। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসা আৰম্ভ হ'ল আৰাধ্যাৰ। নেফ্ৰলজিৰ মুৰব্বী অধ্যাপক ডক্টৰ মঞ্জুৰী শৰ্মাৰ তত্বাৱধানত চিকিৎসা আৰম্ভ হৈছে আৰাধ্যাৰ। যিখিনি লাগতিয়াল পৰীক্ষা সেইখিনি কৰিব লাগিব, আল্ট্ৰাচাউণ্ড কৰিব লাগিব আৰু দৰকাৰ পৰিলে কিছুমান স্পেচিয়েল টেষ্ট কৰিব লাগিব। আৰু কেতিয়াবা আমি কৈছোঁ ন কম বয়সতে বেমাৰটো আৰম্ভ হৈছিলো, কিডনী বায়'প্চি বুলি এটা টেষ্ট আছে, বায়'প্চিটো কৰিব লাগিব। আৰু ট্ৰিটমেণ্ট আমি এটা এটা প্লেনত আমি আমাৰ প্ৰট'কল আছে, সেই প্ৰট'কল মতে আমি ট্ৰিটমেণ্ট চলাই যাব লাগিব। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ অধীক্ষক ডক্টৰ ৰমেন তালুকদাৰেও কণমানিজনীৰ চিকিৎসাৰ বাবে জি এম চি এইচৰ তৰফৰ পৰা সকলো ব্যৱস্থা কৰা হ'ব বুলি ক'লে নিউজ লাইভক। নিউজ লাইভৰ তৰফৰ পৰা শিশুটি চিকিৎসাৰ কাৰণে তেখেতসকলে পদক্ষেপ লৈছে, চিকিৎসাখিনি মুকলি কৰাৰ বাবে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ তৰফৰ পৰা শিশুটিৰ প্ৰয়োজন চিকিৎসাৰ বাবে যিখিনি সহায় লাগে আমি কৰিবলৈ প্ৰস্তুত। জি এম চি এইচত আৰাধ্যাক ভৰ্তি কৰোৱাৰ পিছত তেওঁৰ পিতৃ মাতৃয়ে কৃতজ্ঞতা তথা ধন্যবাদ জনালে নিউজ লাইভক। নিউজ লাইভে একমাত্ৰ এনেকৈ মানে যোন মানে মানুহক মানে হেল্প কৰা চবতকৈ আগতে আহে, সেইটো কাৰণে নিউজ লাইভৰ বহুত বহুত ধন্যবাদ। পেহলে তো মই নিউজ লাইভ বালোকো থেংক ইউ বলুংগি দিলছে, আৰু মেৰে কো জিন লোগোনে বহুত মদদ কিয়ে মেৰে বচ্চো কে লিয়ে বহুত সে মতলব পেছে ভেজে হে সবি একাউণ্ট মে উন লোগ কো সবি কো থেংক ইউ। ভৱিষ্যতে বৈজ্ঞানিক হোৱাৰ আশা কণমানি আৰাধ্যাৰ। বড়ে হোকর এক সাইন্টিস্ট বনা চাহতি হুঁ আর আপনে পাপা কা নাম রোশন করনা চাহতি হুঁ। আশা করিছো শীঘ্রই সুস্থ হয়ে উঠক আরাধ্যা, আর বৈজ্ঞানিক হওয়ার সপোন পূরণ হোক কণমানিজনীর। ক্যামেরা পার্সন হরিবরুর সহিতে বিমান কলিতা, নিউজ লাইভ গুৱাহাটী।